le le sese. o komi di gong les le le sese. o komi ya.

কংগ্ৰেছৰ কংগ্ৰেছ জ্বলি পিকি উঠিছে তেওঁলোকে শান্তিত থাকিব পৰা নাই মল্লিকাৰ্জুন খৰ্গে ডাঙৰীয়া কংগ্ৰেছৰ সভাপতি যিয়ে ভূপেন হাজৰিকাক অপমান কৰিছিল অসমৰ ৰাইজৰ হিয়াৰামো সেই মল্লিকাৰ্জুন খৰ্গে ডাঙৰীয়াৰ পুত্ৰ প্ৰিয়ং খৰ্গে ডাঙৰীয়াই প্ৰশ্ন কৰিছে টুইটাৰত তেখেতৰ ভেৰিফাইড একাউণ্টৰ পৰা যে অসমে কিয় ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী পাব অসমত বোলে ইক' ছিষ্টেম নাই অসমৰ ল'ৰা ছোৱালীয়ে নাজানে নুশুনে নপঢ়ে এয়া চৰম অপমান জাগিৰদবাসীৰ কাৰণে নহয় অসমৰ কাৰণে চৰম অপমান মই অনুৰোধ কৰিছো মই আহান জনাইছো প্ৰিয়ং খৰ্গে ডাঙৰীয়াই ক্ষমা খোজক নহলে ভূপেন বৰা ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়াই অসমবাসীক ক্ষমা খোজক গৌৰৱ গগৈ ডাঙৰীয়াই কৈছে জাগিৰত হেনো এই ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী হ'ব নালাগিছিল বেলেগ ক'ৰবাত হ'ব লাগিছিল গৌৰৱ গগৈ ডাঙৰীয়া জাগিৰ হোৱাৰ কাৰণে আপুনি কিয় বেয়া পাইছে খিলঞ্জীয়া মানুহে ইয়াৰ পৰা সুবিধা পাব সেইকাৰণে যদি বৰপেটা ঢোল হয় ধুবুৰী ঢোল হয় আপুনি হয় গতিকে আপোনালোকৰ এই ষড়যন্ত্ৰক আমি অসমৰ খিলঞ্জীয়া ভাৰতীয় মানুহক আমি যিকোনো পৰ্যায়ত শাৰদীয় দুৰ্গোৎসৱক লৈ মাজত মাথো কেইটামান দিন ৰাজ্যজুৰি এতিয়া মা দুৰ্গাক আদৰিবলৈ চলিছে ব্যাপক প্ৰস্তুতি এই সময়ছোৱাত মৃন্ময়মূৰ্তিত অন্তিম পৰক দিয়াত দিনে নিশাই ব্যস্ততা বৃদ্ধি পাইছে মৃৎশিল্পীসকলৰ কলিয়াবৰতো দেৱীৰ মৃন্ময় প্ৰতিমাক জীৱন্ত ৰূপ দিয়াত ব্যস্ত মৃৎশিল্পীসকল মৃণ্ময়মূৰ্তিত অন্তিম পৰক দিয়াত দিনে নিশাই ব্যস্ততা বাঢ়িছে শিল্পীসকলৰ কলিয়াবৰৰ আমবাগানৰ শতবৰ্ষ অতিক্ৰম কৰা বাবা লোকনাথ শিল্পলয়তো দিনে নিশাই ব্যস্ততা মৃৎশিল্পী সোমেন্দ্ৰ পালে তেৰখনকৈ মা দুৰ্গাৰ প্রতিমা নিৰ্মাণ কৰিছে দুই সহযোগী শিল্পীসহ মৃৎশিল্পী সৌমেন্দ্ৰ পালৰ এতিয়া ব্যস্ততাৰ যেন নাই ককা দেউতাকৰ দিনৰে পৰা চলি অহা এই শিল্পালয়ত বিগত পঁচিছ বছৰে প্ৰতিমা নিৰ্মাণ কৰি আহিছে মৃৎশিল্পী সৌমেন্দ্ৰ পালে আগবঢ়াইছোঁ কাষলৈ যাম সৌমেন্দ্ৰ পালো দেখা গৈছে আপুনি বহু বছৰ ধৰি এই কৰ্মৰ লগত জড়িত হৈ আছে

কমেই লৈছোঁ মানুহ কম পোৱা যায় সেইকাৰণে লোৱা নাই দুইজন ধৰক অৰ্ডাৰবিলাক চব জখলাবন্ধা এই আৰু কি এইবিলাক সেই বৰবালিটো কাঠপাৰা আছে সেই হেৰি লাওখাৰ এইফালে তেজপুৰ আছে দুখন শ্বুলঙলৈকে আছে এখন তেনেকুৱা আৰু এইটো কামতে ব্যস্ত উপাৰ্জন মানে যেনে তেনে খাই বাচি আছোঁ আৰু এনেকুৱা কোনো উপাৰ্জন নাই যে গাড়ী বাঢ়ি কৰাৰ ক্ষমতা হোৱা নাই এতিয়া প্ৰভাৱ পেলাইছে অলপ কিন্তু পেলালে চলি আছোঁ আৰু পোন্ধৰ ষোল্ল হাজাৰ টকা ইয়াত হয় দাম কিমান দিয়া এতিয়া আৰু এই এসপ্তাহ মানে ৰাতি দিনে দেখিলে লাভ নহ'ব কাম কৰিব লাগিব দিবই লাগিব নিদিলে না নেৰিব মানুহে দিবই লাগিব বেমাৰ হ'লেও দিব লাগিব যি ভাল থাকিলেও যি দিবই লাগিব নিশ্চয়কৈ এনেদৰে তেওঁলোকে দিনে নিশাই ব্যস্ত হৈছে কিয়নো দুৰ্গোৎসৱৰ প্ৰাক্ষণত তিতাবৰৰ এজন মৃৎশিল্পীৰ পূজা সমিতিসমূহলৈ বিশেষ অনুৰোধ কিন্তু এই অনুৰোধনো কি মাৰ প্ৰতিমূৰ্তি নিৰ্মাণত তিনিমাহ ধৰি জড়িত হৈ থকা মৃৎশিল্পীগৰাকীয়ে পূজা কমিটীসমূহক আৰু ভক্তপ্ৰাণ ৰাইজক আহান জনাইছে যে যিদৰে ধূপ দ্বীপ নৈবেদ্য জ্বলাই মাৰ প্ৰতিমাসমূহ আদৰি নিয়ে ঠিক একেদৰে মাৰ বিসৰ্জন দিয়াৰ দিনাও যাতে ভালদৰে বিসৰ্জন দিয়ে তাৰ বাবে আহান জনায় আমাৰ সাংবাদিক আনমোল যাদৱৰ প্ৰতিবেদন সেইটো বেয়া লাগে আমি ইমান দিনৰ পৰা কাম কৰি আছো এনেকুৱা ধুনীয়াকৈ বনাই আছো যেনেকুৱাভাৱে মানুহে লৈ যায় ভাল লাগে একদম লাহে লাহে পূজাটোও ধুনীয়াভাৱে কৰে সেইটোও ভাল লাগে যেতিয়া দশমী দিনা দিয়ে মানে একদম লাহে লাহে যাব লাগে গাড়ীটো লৈ কিবা লাহেকৈ পানীত পেলাব লাগে ডাইৰেক্ট একদম দলিয়াই পেলাই দিয়ে মুঠিৰ হাত ভাঙি যায় ভৰি ভাঙি যায় পানীত যাতে দুখমীটো যেনেকুৱা মাক লৈ আহি আছে সেনেকুৱাভাৱে মাক বিদায় দিব লাগে না সেইটো মানে বেয়া লাগে বহুত জেগাত দেখোঁ মুঠিৰ হাত ভাঙি যায় ভৰি ভাঙি যায় ডাইৰেক্ট পানী ব্ৰীজৰ ওপৰৰ পৰা পানীত দলিয়াই দিয়ে সেইটো বেয়া লাগি যায় এইটো ছিষ্টেম এটা বনাব লাগে ভালকৈ যাতে দুখমি দিয়ে সেইটোৱে আমি আশা কৰিছোঁ তেওঁ নিউজেটিন অসমৰ দৰ্শকসকলক আৰু বিভিন্ন পূজাস্থলীৰ যিসকল কমিটিসমূহ আছে তেওঁলোকক এটা অনুৰোধ জনাইছে কাৰণ তেওঁলোকে নিৰ্মাণ কৰে চাৰি পাঁচ মাহ ধৰি যেতিয়া প্ৰতিমাসমূহ নিৰ্মাণ কৰে তেওঁলোক প্ৰতি এটা যি অন্তৰংগ এটা তেওঁ সংস্পৰ্শলৈ আহে মাৰ কিন্তু যেতিয়া বিসৰ্জন দিয়ে সেই মুহূৰ্তত যেতিয়া হাত ভৰি ভঙা তেওঁলোকে টেলিভিশ্যনৰ পৰ্দা বা চ চকুৰে প্ৰত্যক্ষ কৰে তেওঁলোকৰ অন্তৰ চুই যায় দুখ অনুভৱ হয় কাৰণ তেওঁলোকে যথেষ্ট কষ্ট কৰি প্ৰতিমাসমূহ নিৰ্মাণ কৰে আৰু তেওঁলোকে সেই বিসৰ্জন দিয়া সময়ত যাতে সুন্দৰভাৱে যেনেদৰে তেওঁলোকে নিয়ে পূজা কৰে ঠিক তেনেদৰে বিসৰ্জনৰ সময়ত মাক অতি সুন্দৰভাৱে বিদায় দিব লাগে সেই অনুৰোধ এই মৃত্যুসকলৰ ইফালে বাইহেতা চাৰিআলিত এখন শতবৰ্ষ গৰকা পূজাস্থলী যিখন দুৰ্গা পূজাত নাই কোনো জাক জমকতা নাই কোনো ধৰণৰ আৰ্হিৰ মণ্ডপ বা ৰভা তোৰণ এশ ছয় বছৰত ভৰি দিয়া এই পূজাস্থলীখন হৈছে পুথিমাৰী বাৰুৱাৰী পূজা একত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নাতিত উদযাপন কৰা এই পূজাখনৰ প্ৰস্তুতি প্ৰায় তুংগত ইতিমধ্যে পূজাস্থলী চাফ চিকুণ কৰাত লাগি গৈছে কৰ্মীসকল ষোল্ল লক্ষাধিক টকাৰ বাজেটেৰে এইবাৰ এশ ছয় সংখ্যক দুৰ্গা পূজাখনিত লক্ষাধিক ভক্তৰ সমাৱেশ হ'ব বুলি আশা প্ৰকাশ কৰিছে পূজা উদযাপন সমিতিয়ে অতি পুৰণি দুৰ্গা পূজাস্থলীত আৰু সেই দুৰ্গা পূজাস্থলীখনেই হৈছে পুথিমাৰী বাৰুৱাৰী শ্ৰী শ্ৰী দুৰ্গা পূজা স্থলী উল্লেখ কৰিব লাগিব যে এই দুৰ্গা পূজাস্থলীখনত কিন্তু কোনো ধৰণৰ বৰ্তমানলৈকে আৰ্ি হিচাপত কোনো ধৰণৰ ৰভা বা মণ্ডপ বনোৱা নাই আৰু যিটো নহ'লে নহয় সেই তে তেনে ধৰণৰ ৰভা মণ্ডপেৰে তেখেতসকলে এইবেলি এই দুৰ্গা পূজাখন অনুষ্ঠিত কৰিব আৰু অতীততো তেখেতসকলে তেনেকুৱা ধৰণে দুৰ্গা পূজা শনি অনুষ্ঠিত কৰি আছে সভাপতিগৰাকী আছে মই তেখেতৰ পৰা জানিব বিচাৰিম আপুনি যিহেতু সভাপতি এইবাৰ এইবেলি এশ ছয় বছৰত ভৰি দিলে আপোনালোকৰ পূজা শুনি কেনেকুৱা ধৰণৰ চলিছে প্ৰস্তুতি আমাৰ এই বছৰ এশ ছবছৰীয়া পৃথিৱীৰে বাৰোৱাৰী দুৰ্গা পূজা উদযাপন প্ৰস্তুতি চলি আছে আৰু সভাৰ কাৰ্যসূচী মৰ্মে আমি এতিয়ালৈকে প্ৰায় কাম আমাৰ প্ৰস্তুতিৰ কাম প্ৰায় সম্পূৰ্ণ হৈছে মাত্ৰ আমাৰ সময়লৈকে আমি উপেক্ষা কৰি আছো বাজেট কিমান আৰু লগতে মই বাজেটটো কৈছোঁ এতিয়া আমাৰ ঐনবাৰৰ দৰে আমিও এইবাৰ বাজেট আমাৰ মিনিমাম আমাৰ ষোল্ল লাখ টকা গতিকে আমি ভাবিছোঁ গতিকে ষোল্ল লাখ টকাত আমাৰ হ'ব বুলি ভাবিছোঁ আমি বাজেটটো কৰিছোঁ গতিকে আমাৰ বাজেট বুলি কওঁতে ইয়াত আমাৰ কেইবাটাও শিতান আছে আমাৰ ভোগঘৰ আছে ভোগঘৰত আমাৰ ডেইলী অৰ্থাৎ অষ্টমী নৱমী আমাৰ মিনিমাম দহ হাজাৰকৈ মানুহে ভোগগ্ৰহণ কৰে আৰু আমাৰ পূজা বিভাগ পূজা বিভাগতো আমাৰ বহুখিনি খৰচ হয় গতিকে পূজা বিভাগতো আমাৰ মিনিমাম ডেৰ দুই লাখ টকা গুচি যায় আৰু ভোগঘৰতো আমাৰ তিনি লাখমান টকা খৰচ হয় তাৰপিছত আমাৰ খোলা আছে আমাৰ অভ্যৰ্থনা আছে গতিকে এই গোটেই বিভাগবিলাকতে আমাৰ গোটেইখিনি মিলি ষোল্ল লাখ ষোল্ল লাখ টকাৰ বাজেট আমি তেখেতসকলে কৈছে ষোল্ল লাখ টকাৰ বাজেট ধাৰ্য কৰিছে এইবেলি দুৰ্গা পূজাত আৰু এইটোৱে এটা উল্লেখ কৰিব লাগিব যে একত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে পুথিমাৰীৰ যিহেতুকে এই বাৰুৱাৰী দুৰ্গা পূজাখন অনুষ্ঠিত হয় এই দুৰ্গা পূজাস্থলীত কিন্তু কামৰূপ জিলাৰ ভিন্ন প্ৰান্তৰ পৰা লোক প্ৰথমে যদিও পূজাস্থলী খালী খালী দেখা যায় কিন্তু সন্ধিয়াৰ পৰা দেখা যায় অগণন ভক্তৰে এই পূজাস্থলী ভৰি কৰে কিয়নো কামৰূপ জিলাৰ ভিন্ন প্ৰান্তৰ পৰা লোকে বিভিন্ন দূৰ দূৰণিত পূজা চাই আহি অৱশেষত এই পুথিমাৰী দুৰ্গা পূজাস্থলীত উপস্থিত হৈ এই দেৱী মাৰ আশীষ গ্ৰহণ কৰে আৰু তাৰ বাবে যথেষ্ট সংখ্যক এদিনতে প্ৰায় লাখ লক্ষাধিক ভক্তৰ সমাৱেশ হয় এই দুৰ্গা পূজাস্থলীত আৰু এনেদৰে এতিয়া ৰাজ্যৰ চৌদিশে দিনে নিশাই দুৰ্গা দেৱীৰ প্ৰতিমা নিৰ্মাণত ব্যস্ত হৈছে মৃৎশিল্পীসকল মাৰ্ঘেৰিটা দিহিঙৰ এক নম্বৰ মাকুম পথাৰৰ বাসন্তী শিল্পলয়ৰ পৰা ডিগবৈ মাৰ্ঘেৰিটা তিনিচুকীয়া ডিব্ৰুগড়ৰ লগতে অৰুণাচলকে ধৰি বিভিন্ন প্ৰান্তলৈ প্ৰতিমাসমূহ প্ৰায় সত্তৰ হাজাৰৰ পৰা এক লাখ টকালৈকে বিক্ৰী কৰা হয় প্ৰায় বাৰ ফুট উচ্চতালৈকে এইবাৰ আকৰ্ষণীয় প্ৰতিমা নিৰ্মাণ কৰিছে এই প্ৰতিমা নিৰ্মাণস্থলীত

বেছি ইয়াত প্ৰতিমা নিৰ্মাণ কৰা হয় আৰু এই বৰ্ষতো দেখা গৈছে যিহেতু পঞ্চাছৰো অধিক ইয়াত প্ৰতিমা নিৰ্মাণ কৰা হৈছে আৰু এই প্ৰতিমা তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তৰ লগতে ডিব্ৰুগড় চাবুৱা পানীতলা আৰু অৰুণাচললৈকে ইয়াৰ পৰা প্ৰতিমা যিহেতু যোৱা হয় আৰু প্ৰায় বাৰ ফুট উচ্চতাৰ মাৰ প্ৰতিমা নিৰ্মাণ কৰা হৈছে আৰু এই মৃৎ শিল্পীসকলে তেওঁলোকৰ নিজৰ হাতৰ পৰশত এতিয়া এই প্ৰতিমা নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰিছে আহ যিহেতু আপুনি খুব সুন্দৰভাৱে মাৰ প্ৰতিমাত শেষ পৰশ ধৰাত ব্যস্ত হৈ পৰিছে আহ কি কব আপোনালোকৰ ইয়াত এবাৰ কিমান বাঢ়িছে প্ৰথমতে ধন্যবাদ দিব লাগিব আপোনালোকক এতিয়া আমাৰ কাম চলি আছে দিনে ৰাখি কাম কৰি আছো আমি দ্বিতীয় পূজা সমাগত আৰু এয়া চলি আছে আৰু নিৰ্মাণ কৰা হৈছে আমাৰ ইয়াত এতিয়া বৰ্তমান পঞ্চাছটা প্ৰতিমা আছে আৰু ওচৰত আপোনাৰ বাৰ ফুটলৈকে আছে আমাৰ ইয়াত শিৱৰ দমৰ ওপৰত আছে তাৰপিছত আপুনি এইটো চাব পাৰিব এইটো কলিকতাৰ ৰিক্সা হয় যে মানুহে টানে আজিকালি কলিকাতাৰ এইটো বিলুপ্ত পথতে আছে এইটো আমি এই থিমটো লৈ এইটো এটা বনাইছো আৰু ইতিমধ্যে প্ৰায় মাৰ প্ৰতিমাত শেষ পৰশ দিয়াত আপোনাৰ ব্যস্ত হৈ পৰিছে কি কব ইয়াৰ পৰা যথেষ্ট প্ৰতিমা নিৰ্মাণ হয় আপোনালোকক প্ৰথমে ধন্যবাদ জনাইছো আমাৰ ইয়াৰ পৰা প্ৰতি বাহিৰলৈ যায় ডিব্ৰুগড় তিনিচুকীয়া এতিয়া আপোনাৰ বৰদুম চাই পিনে গৈ থাকে কি কব যিটো পূজা আগন্তুক পূজা আহি আছে ইয়াৰ পৰা যিহেতু প্ৰতিমা যাব আৰু আপোনালোকে প্ৰতিমা নিৰ্মাণ কৰাত দিনে ৰাতি ব্যস্ত হৈ পোৱা দিনে ৰাতি পৰা ব্যস্ত হৈছে ৰাতিপুৱাৰ পৰা লাগে ৰাতিকে নটালৈকে আপোনাৰ তিনটা চাৰি তিনিটালৈ ৰাগি থাকো আমি কব লাগিব এইসকল মৃৎ শিল্পী কিয়নো এওঁলোকে আহ বিভিন্ন প্ৰান্তলৈ যোৱা এই প্ৰতিমাসমূহ ইতিমধ্যে নিৰ্মাণত ব্যস্ত হৈ পৰিছে আৰু ইয়াত দেখা গৈছে কলিকতাৰ পৰা আমন্ত্ৰণ কৰি অনা শিল্পীসকলে এই আহ মাৰ প্ৰতিমা নিৰ্মাণ কৰিছে আৰু মাৰঘাৰিটাৰ এই যি দিহিং একনং মাকুম পথাৰস্থিত বাসন্তী শিল্পাইলত প্ৰতি বৰ্ষৰ দৰে এই বৰ্ষটো ইয়াত যথেষ্ট প্ৰতিমা নিৰ্মাণ কৰা হৈছে আৰু বাৰ ফুট উচ্চতাৰ প্ৰায় পঞ্চাছৰ অধিক প্ৰতিমা নিৰ্মাণ কৰা হৈছে যিহেতু পোৱাৰ লগে লগে ইয়াৰ পৰা বিভিন্ন প্ৰান্তলৈ মাৰ প্ৰতি দুৰ্গা পূজা সমাগত কলকাতাৰ হাওৰাৰ মহিলা ঢাক আৰু শিলচৰৰ অত্যাধুনিক আলোকসজ্জাৰে মুখৰিত হব গহপুৰৰ স্থায়ী দুৰ্গা মন্দিৰৰ পৰিৱেশ তুংগত উঠিছে গহপুৰ নগৰৰ শতবৰ্ষ গৰকা স্থায়ী দুৰ্গা মন্দিৰ শতবৰ্ষ এইখন পূজাই আৰু এই মুহূৰ্তৰ ৰং তুলিকাৰে সজাই পৰাই তোলা হৈছে দুৰ্গা দেৱীৰ যি স্থায়ী প্ৰতিমা আছে আৰু পুনৰ পোনা কমিটিৰ বিষয়বীয়াসকল আছে মই আপোনাৰ ওচৰলৈ আহিছো

আৰু এনেদৰে এতিয়া গহপুৰৰ প্ৰতিখন পূজা স্থলীত একেই পৰিৱেশ সকলোৰে মাজত ব্যস্ততা পূজা কমিটি সমূহৰ মাজত ব্যস্ততা ৰাইজৰ মাজত ব্যস্ততা আৰু মই যি দৃশ্য় দেখুৱালো গহপুৰৰ শ্ৰী শ্ৰী স্থায়ী দুৰ্গা মন্দিৰৰ এয়া দৃশ্য আৰু এইখন পূজাই শতবৰ্ষ গৰকিছে আৰু এইবাৰ বিশেষ আকৰ্ষণ হ'ব তেওঁলোকৰ যি লাইটিঙৰ ব্যৱস্থা অতি সুন্দৰ হ'ব আৰু তাৰ সমান্তৰালকৈ হাওৰাৰ পৰা মহিলাৰ ঢাক আহিবিলাৰ ঢাকে অংশগ্ৰহণ কৰিব গোটেই পৰিৱেশটো সুন্দৰকৈ সজাই পৰাই এতিয়া ব্যাপক ব্যস্ততা দেখা গৈছে এইসকল পূজা কমিটিৰ বিষয়ববীয়া তথা শিল্পীসকলক ইফালে শাৰদীয় দুৰ্গোৎসৱক লৈ ৰাজ্য জুৰি ব্যাপক প্ৰস্তুতি চলাৰ সমান্তৰালকৈ আজাৰাটো এতিয়া দুৰ্গা পূজাৰ প্ৰস্তুতি তুংগত ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ মৃৎশিল্পীৰ লগতে পূজা সমিতিসমূহৰ এই ব্যস্ততা বৃদ্ধি পাইছে ছয়গাঁওৰ ঐতিহাসিক চন্দিকা দেৱালয়তো শ শ বছৰীয়া পৰম্পৰা অনুসৰি দুৰ্গোৎসৱৰ প্ৰস্তুতি চলিছে মৃন্ময়মূৰ্তিত শেষ পৰক দিয়াত ব্যস্ত হৈছে মৃৎশিল্পীসকল ইয়াৰ সমান্তৰালকৈ দক্ষিণ কামৰূপৰ কুকুৰমাৰাতো চল্লিছ সংখ্যক কুকুৰমাৰা আঞ্চলিক সাৰ্বজনীন দুৰ্গা পূজাৰ পূৰ্ণ গতিত চলিছে প্ৰস্তুতি ঐতিহাসিক এই পূজাৰ ভিন্ন মাংগলিক কাৰ্যসূচীৰ লগতে শ শ বছৰীয়া পৰম্পৰা অনুসৰি কুলচী নদীত অনুষ্ঠিত কৰা হয় নাও খেল প্ৰতিযোগিতাৰ এনেদৰেই দেৱী দুৰ্গাক পূজা আৰাধনাৰ বাবে সাজু হৈছে এইবাৰৰ পাঁচদিনা কাৰ্যসূচী আমি হাতত লৈছোঁ আপোনালোকে দেখিবলৈ পাইছে আমাৰ পেণ্ডেলৰ কাম সম্পূৰ্ণ হৈ উঠিছে মানে মূৰ্তিৰ কাম হৈ আছে তো তাৰ লগতে আমাৰ কালচাৰেল প্ৰগ্ৰেম কিছুমান আমি হাতত লৈছোঁ আগৰ বাৰৰ দৰে আৰু ইয়াতে আপোনাৰ এইবাৰ নতুনকৈ যোগদান কৰা যাওঁ সাহিত্য বিভাগ এটা যোগদান কৰা হৈছে তাতে আপোনাৰ খোজ প্ৰতিযোগিতা অসম ভিত্তিত চিত্ৰাকণ প্ৰতিযোগিতা আছে আৰু অতি যোগিত নাংখেল প্ৰতিযোগিতাখনতো আমাৰ ইয়াতে আছেই ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ লগতে দুধ নৈটো পূজাৰ ব্যাপক আয়োজন পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে এনেক্ষেত্ৰত দিন ৰাতি একাকাৰ কৰি প্ৰতিমাসমূহত শেষ পৰৱ দিয়াত ব্যস্ততা বাঢ়িছে মৃৎশিল্পীসকলৰ আগবঢ়াইছোঁ দুদনৈৰ পৰা আমাৰ সাংবাদিক অৰূপ নাথৰ প্ৰতিবেদন মই এতিয়া উপস্থিত আছোঁ শিল্পী ভাণ্ডাৰত য'ত শিল্পীসকল ব্যস্ত হৈ পৰিছে মীন্ময় প্ৰতিমা সজাগ দেৱীৰ মীন্ময় প্ৰতিমা সজত শিল্পীসকল ব্যস্ত হৈ পৰিছে মোৰ সহযোগীয়ে ইয়াৰে দৃশ্য দেখুৱাব মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে দুদনৈত এই শিল্পী ভাণ্ডাৰত ব্যস্ততাৰ এতিয়া অন্ত নাই ৰং তুলিকাৰে শেষ পৰক দিয়াত ব্যস্ত হৈ পৰিছে দেৱীৰ প্ৰতিমাসমূহত আৰু মৃন্ময় প্ৰতিমা সজাগ ব্যস্ততা তেখেতসকলৰ অন্ত নাই কাৰণ পূজালে মাত্ৰ যিহেতু বাকী আছে আৰু এই প্ৰতিমাসমূহ কম দিনৰ ভিতৰতে পূজা পৰিচালনা সমিতিক অৰ্পণ কৰিব লাগিব আৰু তাৰ কাৰণে ব্যস্ততা আচলতে তেখেতসকলৰ অন্ত নাইকিয়া হৈ পৰিছে গতিকে তেখেতৰ সৈতে মই কথা পাতিবৰ কাৰণে যত্ন কৰিম আহ কি ক'ব কেনেকুৱা পূজা এইবাৰ প্ৰতিমাসমূহ কি ধৰণে নিৰ্মাণ কৰা হৈছে দামসমূহ কেনেকুৱা ৰাইজৰ সঁহাৰি কি ধৰণত পাইছে আপুনি অকণমান এইফালে আহিলে সুবিধা হ'ব আহ তেখেতৰ আমি সকলো কথা জানিবৰ কাৰণে চেষ্টা কৰিম আৰু তেখেতক যিহেতু অকণমান এইফালে আহিলে সুবিধা হব কি কব কেনেকুৱা ধৰণৰ প্ৰস্তুতি ৰাইজৰ মাজত সহায় সহযোগ উৎসাহ উদ্দীপনা কেনেকুৱা দেখিবলৈ পাইছে এইবাৰটো ভালে দেখা পাই আছো বতৰ ভাল হৈছে এইবাৰ পূজা ভালে হব এইবাৰ মূৰ্তি যিসমূহ প্ৰতিমা আপোনালোকে নিৰ্মাণ কৰিছে পূৰ্বৰ তুলনাত নিশ্চয়কৈ অকণমান দাম বৃদ্ধি হব আৰু দাম বৃদ্ধি হব আৰু বস্তু বাহিনীও দাম বাঢ়িছে আৰু বস্তু বাহিনীও ভাল লাগাব লাগিব আগত তুলনাত কৰি

কাহিলীপাৰা চতুৰ্থ অসম আৰক্ষী বাহিনীত অসম আৰক্ষী দিৱস অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যৰ আৰক্ষীৰ কুচকাৱাজৰ অভিবাদন গ্ৰহণ কৰে মুখ্য অতিথিয়ে অসম আৰক্ষী দিৱসতে উপস্থিত সকলো আৰক্ষীক পাঠ কৰোৱালে শপত বাক্য অসম আৰক্ষীৰ দৰে এটা শক্তিয়ে সকলোকে নিৰাপত্তা দিবলৈ সক্ষম হোৱা বুলি মন্তব্য ৰাজ্যপালৰ পচাৰী বাহিনীক নেতৃত্ব দিছে উপ পৰিদৰ্শক অজয় কুমাৰ উপাধ্যায়ে ইয়াৰে সৈতে সময় হ'ল গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লোৱাৰ নমস্কাৰ সৰ্বোত্তম টি এম